নমস্কাৰ, আপুনি চাই আছে অপৰাধনামা, মই জয়ন্ত মাধৱ গোস্বামী। অঞ্জু দৰ্জী হত্যা সন্দৰ্ভত প্ৰথমবাৰৰ বাবে মুখ খুলিলে অভিযুক্ত মনিৰ খানে। অঞ্জু দৰ্জীক হত্যা কৰা নাই বুলি মন্তব্য কৰি ভয় খাই পলাইছিল বুলি কয় মনিৰ খানে। মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন পালে সকলো স্পষ্ট হ'ব বুলি মন্তব্য মনিৰ খানৰ। অঞ্জু দৰ্জীক কোনে হত্যা কৰিছে বুলি সাংবাদিকে কৰা প্ৰশ্নৰ পিছত ঘুঘুকাই কান্দি উঠিল মনিৰ খান। জিএমচিএইচত স্বাস্থ্য পৰীক্ষা কৰিবলৈ লৈ যোৱাৰ সময়তে এই মন্তব্য কৰে মনিৰ খানে। মনিৰ খানে যদি হত্যা কৰা নাই তেন্তে কোনে হত্যা কৰিছিল অঞ্জু দৰ্জীক? স্বাস্থ্য পৰীক্ষাৰ পিছত আজি আদালতত হাজিৰ কৰোৱা হ'ব মনিৰ খানক। আৰক্ষীৰ জেৰাতো অঞ্জুক হত্যা কৰা নাই বুলি মন্তব্য কৰে মনিৰ খানে। আপনার ফসাইছে নাকি কোনোবাই? আপনার কার উপর সন্দেহ আছে? কার উপর সন্দেহ আছে? কিবা শত্রুতা আছে নাকি? আপনি ইউজ কৰিছে, আপনার কারোর উপর সন্দেহ আছে নাকি? সতীৰ্থ সাংবাদিক বলেন ভট্টাচাৰ্যৰ সৈতে আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ। বলেন, যথেষ্ট ৰহস্য ঘন হৈ পৰিছে সমগ্ৰ বিষয়টো। সাংবাদিকৰ আগত প্ৰশ্ন কৰোঁতে কৈছে মনিৰ খানে যে তেওঁ কোনো একো কথা নাজানে, ভয় খাই পলাই আছিল আজি 10 দিন ধৰি। আসলে কি তাৎপৰ্য বহন কৰিছে সমগ্ৰ বিষয়টো? আৰক্ষীক বিপথে পৰিচালিত কৰাৰ চেষ্টা চলাইছে নেকি মনিৰ খানে? প্ৰথমে জয়ন্ত আপডেট দি ল'ব বিচাৰিছোঁ যে কেইটামান মুহূৰ্তৰ পিছতে দিছপুৰ আৰক্ষীৰ পৰা কামৰূপ মুখ্য ন্যায়িক দণ্ডাধীশৰ আদালতলৈকে লৈ যোৱা হ'ব মনিৰ খানক। আৰু আৰক্ষী আজি 10 দিনৰ আৰক্ষীৰ জিম্মাত বিচাৰিব। হয়তো আদালতে কিমান দিনৰ জামিন তেখেতসকলক আৰক্ষীৰ জিম্মাত প্ৰদান কৰে সেয়া হয়তো সময়ত লক্ষণীয় হ'ব। দ্বিতীয়তে জনাব বিচাৰিছোঁ যে আৰক্ষীয়ে এই পৰ্যন্ত জেৰা চলাই থকা হৈছে, কিন্তু আৰক্ষীৰ জেৰাত এই মুহূৰ্তলৈকে মুখ খোলা নাই। গোটেই প্ৰক্ৰিয়াটো আচলতে আৰক্ষীক বিপথে পৰিচালিত কৰাৰ চেষ্টা চলাইছে নেকি তাক লৈ আৰক্ষীয়ে সন্দেহ কৰিছে। কিন্তু সমান্তৰালভাৱে আৰক্ষীয়ে যিহেতুকে 10 দিনৰ আৰক্ষীৰ জিম্মাত বিচাৰিছে, গতিকে সেই সময়ছোৱালৈকে আৰক্ষী তেখেতৰ ইতিমধ্যে অঞ্জু দৰ্জীৰ মৃত্যু কিদৰে সংঘটিত হৈছিলে সেই বিষয় ক্ষেত্ৰত দেখিব পোৱা যাব যে মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন সেই সময়লৈকে আহিব। আৰু অৰ্থাৎ সেই সময়ছোৱাত মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন আৰু ফৰেনচিকৰ প্ৰতিবেদনে বহুখিনি আৰক্ষীক তদন্ত প্ৰক্ৰিয়া আগবঢ়াই লৈ যোৱাত সহায় কৰিব। কিন্তু মূল পইণ্টত এই মুহূৰ্তলৈকে আৰক্ষী স্থিৰ হ'ব পৰা নাই। আচলতে এই ঘটনা কোনে সংঘটিত কৰিলে, ইয়াৰ আঁৰত কি থাকিব পাৰে, এই গোটেই বিষয়বোৰ এই মুহূৰ্তলৈকে গভীৰ ৰহস্যৰ মাজত সোমাই পৰিছে। কাৰণ যিগৰাকী অঞ্জু দৰ্জীৰ মিচিং হোৱা কথাটো ঘৰৰ গৰাকীলৈ ফোন কৰি কৈছিল হোৱাটছআপ ফোনযোগে, সেই কথাখিনি কোৱাৰ পিছতো কিন্তু আৰক্ষী থানাতো আচলতে কোনো ধৰণৰ গোচৰ ৰুজু কৰা নহ'ল, আৰক্ষীক জনোৱা নহ'ল। অৰ্থাৎ গোটেই বিষয়টো গোপনে ৰখা হ'ল। অৰ্থাৎ প্ৰশ্ন হৈছে যে সেই সময়ছোৱাতে যি ধৰণে পৰিয়ালৰ লোকে পূৰ্বে উল্লেখ কৰিছিলে যে সঘনে হয়তো সংঘাত হৈছিলে, সঘনে কাজিয়া পেচাল হৈছিলে, আৰু যিহেতুকে দেখিব পোৱা গৈছে মনিৰ খান বিবাহিত আছিলে, অৰ্থাৎ মনিৰ খানৰ লগত অঞ্জু দৰ্জীয়ে বিবাহত আবদ্ধ হ'ব বিচাৰে, এই সকলোবোৰ সূত্ৰই আচলতে কাজিয়াৰ মূল কাৰণ আছিল নেকি সেই দিশসমূহো আৰক্ষীয়ে চাইছে। আৰু আৰক্ষীয়ে চাই গোটেই প্ৰক্ৰিয়াটোৰ ক্ষেত্ৰত এই মুহূৰ্তলৈকে শেষ বিন্দুত উপনীত হ'ব পৰা নাই। গতিকে হয়তো আৰক্ষীক আৰু অধিক সময়ৰ প্ৰয়োজন হ'ব। মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন আহিব লাগিব। আৰু হুকহুকাই কেইটামান মুহূৰ্তৰ পূৰ্বে মনিৰ খানে কান্দিছে, ইয়াৰ কান্দাৰ অৰ্থ কি থাকিব পাৰে? সঁচাকৈ আচলতে এই হত্যাকাণ্ড সংঘটিত কৰি এতিয়া অনুতপ্ত নেকি? আৰু যাৰ কাৰণে আচলতে সংবাদ মাধ্যমে যেতিয়াই কথা সুধিছিলে তেতিয়াই আচলতে এই ধৰণৰ কান্দিছিলে। আৰু তাৰ প্ৰাক মুহূৰ্ততো কৈছিলে যে এই ঘটনা মই সংঘটিত কৰা নাই, আপোনালোকে অপেক্ষা কৰক, যদি মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনে সকলো কথা ক'ব। তাৰ আঁৰত প্ৰক্ৰিয়াটোৱে কি বুজাইছে? তাৰ আঁৰত প্ৰক্ৰিয়াটোৱে এই ধৰণৰ কাজিয়া পেচাল সংঘটিত হৈছিলে, হঠাৎ হয়তো এজনে আনজনৰ ওপৰত আক্ৰমণ হৈছিলে, আৰু আক্ৰমণৰ পিছতে হয়তো কেনেবাকৈ মৃত্যু হ'ল নেকি, সেই বিষয়সমূহ এই মুহূৰ্তত সোমাই পৰিছে। গতিকে আৰক্ষীয়ে এফালে কাঢ়াৰ দৃষ্টিৰে গোটেই বিষয়টো চাইছে, আৰু আনফালে যদি চাই দুইটা বিন্দুত আৰক্ষীয়ে উপস্থিত হৈ দুইফালে আচলতে আৰক্ষীয়ে চাইছে। কিন্তু যদি একো ভুলেই কৰা নাছিল, মৰণোত্তৰ পৰীক্ষাৰ পিছত যদি সকলো জলজল পটপটকৈ ওলাই পৰে, তেতিয়াহ'লে 10 দিনে কিয় আত্মগোপন কৰি আছিল বা কিয় পলাই আছিল? এই 10 দিনতে ক'ৰবাত কেনেকৈ মেনেজৰ কামত ব্যস্ত হৈ আছিল নেকি? তেনেকুৱা ধৰণৰ প্ৰশ্নৰো নিশ্চয় অৱতাৰণা ঘটিব এই মুহূৰ্তত। এই কথাখিনি আৰক্ষীয়ে ইতিমধ্যে চাইছে, সেই বিষয়খিনিও চাইছে। কিন্তু কাৰণ বিধায়কৰ আত্মীয় হয়, বিধায়কৰ আত্মীয় সেই ক্ষমতাতে এনেদৰে আত্মগোপন কৰি আছে। চক ভয় খাই আচলতে বাহিৰত থকা বুলি কৈছে। আচলতে সেই দিশটো আৰক্ষীয়ে সহজে লোৱা নাই, আৰু সেই হেতুকে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি গোটেই বিষয়টো তদন্ত প্ৰক্ৰিয়া আগবঢ়াব বিচাৰিছে। আৰু প্রাথমিক দৃষ্টির আরক্ষী এই পর্যন্ত যদিও বা অভিযুক্তই মুখ খোলা নাই, তথাপি আরক্ষীর সম্পূর্ণ সন্দেহ। আরক্ষীয়ে আদালতত সেই ধরনে আসলে গোটেই তথ্য প্রমাণ সহকারে আরক্ষীয়ে প্রকাশ কৰিব, কারণ এই মুহূর্তলৈকে যেহেতুকে যোৱাকালি যি তেখেতসকলে ফৰেনচিকৰ তথ্য সেই তথ্যখিনি আগতীয়াকৈ বিচাৰিছে, আৰু আগতীয়াকৈ যদি আহে যে মৃতদেহৰ গাত থকা সেইসমূহ আঙুলিৰ ছাপ আসলে কাৰ থাকিব পাৰে, সেইসমূহৰ ক্ষেত্ৰত যদি কেনেবাকৈ মনিৰ খানৰ যদি তথ্য আহি পৰে, তেতিয়াহ'লে আৰক্ষী আদালতত কনভিন্স কৰিব পৰাকৈ আৰক্ষীৰ হাতত তথ্য প্রমাণ থাকিব। গতিকে সেই দিকটো এই মুহূর্তত অধিকভাৱে গুরুত্ব আরোপ করা হয়েছে। কিন্তু আমি যি ধরনে আসলে এটা সন্দেহ করা হয়েছিল তৃতীয় পক্ষ ইয়াত কোনো জড়িত থাকিব পারে নাকি, সেই দিকটোর কিন্তু আরক্ষীয়ে এই মুহূর্তত কোনো তার তথ্য লাভ করা নাই। অর্থাৎ যদি এই ঘটনা হত্যাকাণ্ড সংঘটিত করেছে, সেয়া হয়তো মনিৰ খানেই নিজে সংঘটিত করেছে, আর সংঘটিত করে আদালতত হাজির করার পিছত কিমান দিনৰ জিম্মাত লয় আৰু আৰক্ষীয়ে জিম্মাত লোৱাৰ পিছত এই ৰহস্য উদ্ঘাটন কৰিবলৈ সক্ষম হব নে নহয় সেয়া লক্ষণীয় হব। আৰু তাতোকৈ ডাঙৰ কথা মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনে কি কয় সেয়াও এটা গুৰুত্বপূৰ্ণ বিষয়। বলেনে এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছো, যেনেদৰে কৈছে যে ভয় খাই পলাতক অৱস্থাত আছিল বা পলায়ন কৰিছিল, আৰু এই ক্ষেত্ৰত আৰক্ষী পতিয়ন যোৱা নাই বুলিও জানিব পৰা হৈছে, আৰু কিছু সময় পিছতে আদালতত হাজিৰ কৰা হ'ব মনিৰ খানক। উল্লেখযোগ্য যে সোমবাৰে দিছপুৰ আৰক্ষী আৰু CID আৰু ফৰেনচিকৰ দলে পূৰ্বাশা এপাৰ্টমেণ্টৰ ফ্লেটলৈ গৈ তদন্ত কৰাৰ লগতে বিভিন্ন স্থানত ফিংগাৰ প্ৰিণ্ট সংগ্ৰহ কৰে। ৰাজনৈতিক নেতাৰ আশীৰ্বাদ পুষ্ট মনিৰ খানক ৰক্ষণাবেক্ষণ দিছিল বিধায়ক ভিনিহিয়েকে। মনিৰ খানৰ খুৰাকৰ জীয়েকক বিয়া পাতিছিল এজন বিধায়কে। দিছপুৰৰ এই বিধায়কজনৰ ছত্ৰছায়াতে ঘটনাৰ পিছৰ পৰাই গুৱাহাটীতে আত্মগোপন কৰি আছিল মনিৰ খান। অৱশেষত দেওবাৰে নিশা মনিৰ খানে আত্মসমৰ্পণ কৰে। সোমবাৰে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে। আজি আদালতত হাজিৰ কৰোৱা হ'ব মনিৰ খানক। দুই সুন্দরী যুবতীর বাবেই সর্বস্বান্ত হল গহপুরের যুব ব্যবসায়ী দিগন্ত বৰমুদৈ। কর্মচারীক বিশ্বাসত লৈ 1.5 কোটি টকা হেৰুৱাবলগীয়া হল ব্যৱসায়ীগৰাকীয়ে। গহপুরের অগ্নিভ কম্পিউটেকত 12,000 টকা দৰমহা পোৱা মুন্মি বৰাই এবছৰত মাটি কিনি সাজিলে 20 পৰা 30 লাখ টকীয়া বাসগৃহ। আন এগৰাকী কৰ্মচাৰী পিংকি বৰাই নতুনকৈ খুলিলে দুখনকৈ মোবাইল ফোনৰ দোকান। ইমানেই নহয়, 12,300 টকা দৰমহা পোৱা পিংকি বৰাই ৰেকাৰিঙত থয় 20,000 টকা, ৰাখত অনুদান দিয়ে 30,000 টকা। ইয়াতে শেষ হোৱা নাই পিংকি পুৰাণ। কিছুদিন পূৰ্বে প্ৰেমিকৰ সৈতে কেদাৰনাথ আৰু লাডাখ ফুৰিবলৈ গৈছিল পিংকি। কিছুদিন পূৰ্বে মুন্মি বৰা আৰু প্ৰদীপ ভূঞাক গ্ৰেপ্তাৰ কৰি জেল হাজোতলৈ প্ৰেৰণ কৰিছে। মুন্মিৰ গ্ৰেপ্তাৰৰ পিছৰে পৰা পলাতক অৱস্থাত আছিল পিংকি। অৱশেষত সোমবাৰে পিংকি বৰাক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় আৰক্ষী। উল্লেখযোগ্য যে পিতৃৰ চিকিৎসাৰ বাবে প্ৰায় 2 বছৰ অসমৰ বাহিৰত আছিল ব্যৱসায়ী দিগন্ত বৰমুদৈ, আৰু অসমলৈ আহিয়েই চকু কপালত উঠিছে 1.5 কোটি টকা লোকচানৰ সন্মুখীন হ'বলগীয়া হৈছে দিগন্ত বৰমুদৈ। মই বিশ্বাসত লৈ পেলাই তেওঁলোকে যিটো কয় মই হয় বুলিয়ে ভাবি পেলাই কামখিনি কৰি গৈছিলোঁ। তাৰপিছত মই যেতিয়া আহি পেলাই মোৰ মিছেছৰ বেমাৰৰ কাৰণে মই আকৌ গুৱাহাটী গ'লোঁ, তেতিয়া মোৰো অকণমান লিভাৰৰ কিবা প্ৰব্লেম ডিটেকশ্যন হ'ল। তাৰপিছত মই দিল্লী গ'লোঁ। দিল্লীত যোৱাৰ পিছত মই আকৌ নেক্সট চেকআপত যাওঁতে মোৰ প্ৰায় 2.5 মাহ টকা দিল্লীত থাকিব লগা হ'ল। বেমাৰৰ কাম আছিলে, আৰু লগতে মই এটা কিবা নতুন ধৰি লওক এপ এটা লৈছিলোঁ, তাৰো ট্ৰেইনিং লৈ আছিলোঁ। সেইখিনি কামতে প্ৰায় মই 3 মাহ যেতিয়া দিল্লীত থাকোঁ, সেই সময়তে মই গম পাওঁ যে মোৰ আহি পেলাই বেংকৰ পৰা মানুহ আহি পেলাই কৈছে আপোনাৰ ষ্টকো নাই, আপুনি পে'মেণ্টটো দিব আছে। তেতিয়া মই বেংকক কওঁ যে ঠিক আছে মই গৈ পেলাই আপোনালোকক হিচাপ কৰি চাম। তাৰপিছত মই আহিবলৈ যেতিয়া 30 তাৰিখে আহিম তেওঁলোকে গম পাইছে। তাৰ 4 দিনমানৰ আগতে পিংকি বৰাই ফোন কৰিছে মোক, যে কৈছে যে বস্তুখিনি মণি বৰাই এনেকৈ এনেকৈ ৰিচাৰ্জৰ এপটোৰ পৰা লৈ লয়। মানে পাৰ্চেছৰ চেল ডাটা দিছোঁ, তেওঁ শীঘ্ৰেই মোৰ হেৰুৱা আইমিয়াখিনি নম্বৰখিনি দিব, আৰু তেতিয়া ক'ত মোবাইলখিনি তেওঁলোকে বিক্ৰী কৰিছে, কেনেকৈ উলিছে সেইখিনি শীঘ্ৰেই ওলাব। আৰু মই যেতিয়া আকৌ আহি পেলাই দোকানখন খুলিব লগা হৈছে, মোৰ চবতছে দুখ লাগিছে এটা কথাতে যে মোৰ দোকানখনত তেতিয়া ষ্টক নাছিলে। মোৰ যোনটো মানুহে মই 1.5 কোটি টকা নতুনকৈ লোন লৈছিলোঁ, আগতেও 50 লাখ আছিলে, প্ৰায় মোৰ 2 কোটি টকাৰ লোন হৈ আছে। 2 কোটি টকা লোন লোৱাৰ পিছত মোৰ হাতত ষ্টক প্ৰায় 20 লাখমান টকাৰহে দোকানত আহি ষ্টক পাইছোঁ। তেতিয়া মোৰ প্ৰায় 8খন দোকান বাহিৰতো আছিলে। সেইখিনি দোকানত প্ৰায় 20জন কৰ্মচাৰী জড়িত হৈ আছিলে। মই সেই দোকানখিনি বন্ধ কৰি সেইখিনি বিক্ৰী কৰি মই এইখন দোকানত মাল ভৰাই এখন দোকান চলাবলৈ বাধ্য হৈছোঁ। Gopura Pura Hangbadik Polak Fukono Hotami Hongjuto Husu, Polak Homogro Gopurate, Holokoni Sristicorise, E Kobore, Dugoraki, Kormosari, Dugoraki Juboti, E Dugoraki Juboti, Luti Puti Kale Digonto Bormudoi, Hokolo Bebo Hai Protistanor, Kuti Kuti Toka Luxan Borale, Bebo Hai Gorakik, Hobihek Zanibo Bisarim, Graptar Kurause Mutot, Pinkik. Nisoka Jayanta Sak, Hundori Dugoraki Zubotia, Luti Puti Kale. অগ্নি কম্পিউটাৰৰ সত্তাধিকাৰী সমগ্ৰ বিষয়টো ইতিমধ্যে সকলোৱে জ্ঞাত হৈছে যে দিগন্ত বৰমুদৈ যি সত্তাধিকাৰী তেওঁ বিভিন্ন বেমাৰ আজাৰ কাৰণবশত তেওঁ বাহিৰত থাকিবলগীয়া হৈছিল প্ৰায় এবছৰ ১.৫ বছৰ কাল আৰু সেয়া যেন সুযোগ গ্ৰহণ কৰিলে বিশ্বাসত ৰখা এই কৰ্মচাৰী কেইগৰাকীয়ে আৰু এই সুন্দৰী যুৱতী দুগৰাকী পিংকি আৰু মুনমি তেওঁলোকৰ লাইফষ্টাইল দেখিলে হয়তো সকলো সমকিত হৈ উঠিব তেওঁলোকক যদি কিবা এটা অনুষ্ঠানত তেওঁলোকক ডোনেশন বিচাৰা হয় 1000 তেওঁলোকে 10000 টকা সহায় ডোনেশন দিয়ে অথচ তেওঁলোকে দৰমহা পায় 12300 টকা বুলি দিগন্ত বৰমুদৈ জনাইছে গতিকে তেওঁলোকৰ সম্পূৰ্ণ লাইফষ্টাইলটো এক প্ৰকাৰ বেলেগ হৈ পৰিছে আৰু বিশ্বাসত লৈছিলে দিগন্ত বৰমুদৈ বিশ্বাস কৰিছিলে যে প্ৰায় 10 বছৰ কাল তাত কৰ্মচাৰী হিচাপে আছিল গতিকে সম্পূৰ্ণ বিশ্বাসত এৰি দিছিলে আৰু সেই বিশ্বাসে যেন কাল হ'ল দিগন্ত বৰমুদৈৰ বাবে আৰু যি পিংকি বৰা কথা এতিয়া হেউতিয়াকৈ যি সোমবাৰে গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰা হৈছে তেওঁ যি লাইফষ্টাইল দেখিলে আপুনি তবথ মানিব তেওঁ লাডাখত যাই ফুৰিবলৈ তেওঁ বৰ্হি ৰাজ্যত যাই অবহৰ বিনোদনৰ বাবে এইবিলাক টকা কত পাইছে মাত্ৰ তেওঁলোকে স্যালারি পায় 12300 টকা তেনেস্থলত আসলে কেনেদৰে এই সমূহ তেওঁলোকে উপভোগ কৰিব পাৰিছে সেই প্ৰশ্ন এতিয়া দিগন্ত বৰমুদৈ তুলিছে আৰু দিগন্ত বৰমুদৈ যি অগ্নি কম্পিউটেক নৰ্থ ইষ্টৰ ভিতৰতে নৰ্থ ইষ্টলৈ ইয়াৰ প্ৰায় বহু মোবাইলৰ সামগ্ৰী তেওঁ ইয়াৰ প্ৰায় যায় যদিও গহপুৰ দোকানখন আছে কিন্তু নৰ্থ ইষ্টত তেওঁ ব্যৱসায় আৰু এগৰাকী সফল ব্যৱসায়ী আৰু যি তেওঁ ব্যক্তিগত সমস্যা বা ব্যক্তিগত অসুখ অশান্তিৰ বাবে তেওঁ যাবলগীয়া হ'ল বেলেগ ঠাইলৈ চিকিৎসাৰ বাবে আৰু সেয়া যেন সুযোগ গ্ৰহণ কৰিলে আৰু ইতিমধ্যে সম্পূৰ্ণ প্ৰায় 1.5 কোটি টকা চলনা কৰি আসলতে লৈ গৈছে দোকানত তেওঁ নথকা অৱস্থাত আৰু সেই 50 লাখ টকাৰ হিচাপ বৰ্তমান সময়লৈকে ওলাইছে বুলি জানিব দিছে দিগন্ত বৰমুদৈ আৰু বাকিখিনি যি প্ৰসেস সেই প্ৰসেস মতে কৰি থকা হৈছে কোট মোবাইল সমূহ বিক্ৰী কৰিলে কাক কেনেকে দিয়া হ'ল কোৰ পৰা তেওঁলোকে সেই টকা সংগ্ৰহ কৰিলে সমগ্ৰ বিষয়টো এটা প্ৰসেসত আৰু আছে প্ৰায় 1.5 কোটি টকা কিন্তু হিচাপ ওলাব লাগিব আৰু লোকৰ টকা 30000 টকা পৰ্যন্ত অনুদান দিয়াৰ ক্ষমতা লাভ কৰিলে নিশ্চয়কৈ সেইটো অতি গুৰুত্বপূৰ্ণ কথা 12300 টকা পিংকি বৰা বা মুনমি বৰা দৰমহা পায় তাৰ পাছত কেনেদৰে তেওঁলোকে এই সমূহ আসলতে ডোনেশন দিব পাৰে বা সাধাৰণ এটা যদি জন্মদিনো হয় তেওঁলোকে 1000 টকাৰ পৰা আৰম্ভ হয় গিফট এটা এনেকুৱা ধৰণৰ কিন্তু বহু লোকে এতিয়া কোৱাকৈ কৰিছে গতিকে সম্পূৰ্ণ এটা লাক্সাৰিয়াস লাইফ তেওঁলোকে কটাই আছে অথচ লোকৰ দোকানত তেওঁলোক কৰ্মচাৰী হিচাপে থাকে আৰু বিশ্বাস কৰিছিল সেই বিশ্বাসে যেন কাণ হ'ল দিগন্ত বৰমুদৈ আৰু কোটি টকীয়া এগৰাকী ব্যৱসায়ী দিগন্ত বৰমুদৈ কিন্তু আজিৰ দিনত তেওঁ সম্পূৰ্ণ দেউলিয়া হৈ পৰিছে একমাত্ৰ এই সুন্দৰী দুগৰাকী যুৱতীয়ে দেউলিয়া কৰিলে দিগন্ত বৰমুদৈ নামৰ কোটি টকীয়া ব্যৱসায়ী গৰাকীক 1.5 কোটি টকাৰ লোকসান ভৰিবলগীয়া হ'ল লোকসানৰ সন্মুখীন হ'বলগীয়া হ'ল এগৰাকী ব্যৱসায়ী जी घटना मुहूर्त तुलपार लगाइছে সমগ্র গপুর ধন্যবাদ জ্ঞাপন কৰিছো মুহূর্তত পলাখ আপোনাক আপুনি খবৰ ৰাখিব সমগ্র বিষয়টোৰ পৰৱৰ্তী সময়ত আমি আৰু অধিক খবৰ আগবঢ়াম আপোনাৰ জৰিয়তে আমি অপৰাধনামা অব্যাহত ৰাখিম সময় হৈছে এটা বাণিজ্যিক বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল ধৰণে বিচাৰে আপোনাৰ পৃথিৱীখন আপুনি কল্পনা জেনেকৈ কৰে জেনে কোৱাই লাগে আপোনাক তেনেকৈ বনাই দিব পাৰে কিন্তু তাৰ মানে এটো নহয় যে কোনোবা এগৰাকীৰ শৰীৰত কাৰোবাৰ এগৰাকীৰ মুখত বেলেগ এগৰাকীৰ মুখতে তাত তেওঁলোকে তাক বেয়া ব্যৱহাৰ কৰে সেই ব্যক্তিগৰাকীক বেয়া ব্যৱহাৰ কৰে মানুহৰ ওপৰত হেয়া কৰিলে পৰৱৰ্তী সময়ত ইয়াৰ ওপৰত জৰিমনা বিহা হ'ব কোনো কাৰণত আৰ্টিফিশিয়াল ইন্টেলিজেন্সক বা কৃত্রিম বুদ্ধিমত্তাক বেয়া কামত ব্যৱহাৰ কৰিব নোৱাৰিব আৰু ক্ষেত্ৰত কঠোৰ হৈছে এতিয়া কেন Electronics and Information Technology के कोई साथ रोजू कोई साथ उनके ये आइन जे एटीआर पर 1 लाख टका और 3 बसर पर्चन तो जेल होगा जो रिहते उनके कारोबार देखा जाए बा कोडे के उत्सव जो रिबिसारी पाए प्रमाण जो रिहोए प्रधानमंत्री को रखिया जथेष्ट आश्चर्य प्रकाश कोडे कोई साथ जे मैं फोड़ूते गरबा नृत्य कोडे चलो तार पिसर प्रमाण आज लोग के गरबा नृत्य करा नहीं कि तो मैं निजे देखिसु मैं गरबा नृत्य कोडी ठोका एआई जुरियते मुक्त तने को तात व्यवहार करा होसे দেশৰ প্ৰধানমন্ত্ৰী গৰাকীক তেনেকৈ ব্যৱহাৰ কৰা হৈছে আপোনাৰ হাতে হাতে থাকে তেনে বহু কেইটা খবৰই আছে আপুনি কবই পাৰিব যে অমুকৰ দেখিছো তমুকৰ দেখিছো আপুনি আপোনাৰ হাতত সেইখন এখন দীঘলীয়া তালিকা আছে কিন্তু এই ধৰণৰ কামে সমাজখনত এটা বেয়া প্ৰভাৱ পেলোৱাৰ সমানে ব্যক্তিগতভাৱে হওক কলুখিত কৰাৰ ক্ষেত্ৰত যথেষ্ট আগবঢ়া আৰু ইয়া কেৱল যে ভাৰততে হৈ আছে তেনেকৈ আপুনি কব নোৱাৰে ভাৰতৰ বাহিৰতো এনে ধৰণৰ বহু কেইটা নেক্সাছ জড়িত হৈ আছে আৰু এই সমূহৰ জৰিয়তে সমাজখন উশৃংখল কৰাত বেয়া প্ৰভাৱ পেলোৱাত উদগনি যোগাই আহিছে কেহতকৈ অমিতাভ বচ্চনৰ বিষয়টোক লৈ তদন্ত কৰিবলৈ কৈছিল অমিতাভ বচ্চনে কৈছিল যে ডিফেক্ট যিটো ৰশ্মিকা মন্দনাৰ ক্ষেত্ৰত হৈছিল তেনেকুৱা যাতে নহয় কেহতকৈ কাজলৰ ক্ষেত্ৰত ডিফেক্ট দেখা গৈছে কেহতকৈ কেটৰিনা কাইফৰ ক্ষেত্ৰত দেখা গৈছে বহু আন আন অভিনেতা অভিনেত্ৰী লগতে বিভিন্ন পপুলাৰ ফেচেছ ৰাজনীতিৰে হওক বা বিভিন্ন উদ্যোগ খণ্ডৰে হওক যিকোনো কেন্দ্ৰখণ্ডৰ ডিফেক্ট কৰি ইয়াক এটা বেয়া প্ৰভাৱ কুৰুপ প্ৰভাৱ পেলাবলৈ যত্নপৰ হৈ আছে যেটুক লৈ নাকি লগাবলৈ এতিয়া দেশ যত্নপৰ হৈছে চ্যাট জিপিটিৰ সৈতে কথা পতা হৈছে দেখে পাতিছে এনেকৈ প্ৰতিখন দেখেই কথা পাতিব ভাৰতত যাতে সেইটোৰ সার্কুলেশন নহয় তাৰ ওপৰত ইলেক্ট্ৰনিক্স এণ্ড ইনফৰমেশ্যন টেকনলজিয়ে যথেষ্ট গুৰুত্ব দিব প্ৰচাৰ বিভাগটোৱে যথেষ্ট গুৰুত্ব দিব এই ক্ষেত্ৰত যাতে কোনো ধৰণৰ ভাৰতত নিবিয়পে তাৰ ওপৰত সম্পূৰ্ণ কঠোৰ হোৱা পৰিলক্ষিত হৈছে দেশ আৰ্টিফিচিয়েল ইন্টেলিজেন্সক সদভাৱে ব্যৱহাৰ কৰিবলৈ আহ্বান জনাইছে প্ৰধানমন্ত্ৰীগৰাকীয়ে ইয়াৰ যথেষ্ট কাম আছে যথেষ্ট উপযোগিতা আছে সেই উপযোগিতাক সৎ কামত ব্যৱহাৰ কৰি আমি আগবাঢ়ি যাব লাগিব সকলো বস্তুৰে ভাল বেয়া থাকে বেয়াটো পৰিহাৰ কৰিব লাগিব সকলোকে আহ্বান জনাইছে প্ৰধানমন্ত্ৰীগৰাকীয়ে আৰু বিষয়টোৱে যথেষ্ট তাৎপৰ্য বহন কৰিছে নহলে অনাগত দিনত আগন্তুক দিনত প্ৰতিগৰাকী আপুনি মই বা অন্যান্য যিকোনো মানুহ এগৰাকী যদিহে এআই টুলক বেয়াকৈ ব্যৱহাৰ কৰা হয় যদি বেয়া কামত ব্যৱহাৰ কৰা হয় প্ৰত্যেকৰে বাবে ই এক ভয়ংকৰ নিদৰ্শন হ'ব পাৰে ভয়ংকৰ ঘটনা সংঘটিত হ'ব পাৰে হয়তো বহুতে এতিয়ালৈকে ভুগি আছে আৰু সেই ঘটনা আৰু যাতে নিবিয়পে তাৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰিছে কেন্দ্ৰই খবৰটো যথেষ্ট গুৰুত্বপূৰ্ণ আপোনালৈ আগবঢ়াম আৰু এই বিশেষ সম্প্ৰচাৰৰ পৰা মই কৃপাঞ্জলি এতিয়া বিদায় লওঁ নমস্কাৰ বধ্যভূমি গাজা স্ট্রিপক লৈ উদ্বিগ্ন সমগ্র বিশ্ব बुलंद इरादों के सफर का सरताज हूँ मैं शहर से गांव तक सड़कों का मोहताज हूँ आ रहा हूँ मैं आसाम की सड़कों पर कुमार इंजीनियरिंग का नया ताज हूँ कमिंग सून कुमार इंजीनियरिंग वी अंडरस्टैंड योर नीड দৰঙৰ চিপাঝাৰত এটি চাঞ্চল্যকৰ ঘটনা বিষ পান কৰি আত্মহত্যা দুই শিক্ষাৰ্থীৰ মৃত্যু হয় নৱম শ্ৰেণীৰ ছাত্ৰী আৰু কলেজীয়া ছাত্ৰৰ দুইৰে মাজত আছিল প্ৰেমৰ সম্পৰ্ক সোমবাৰে নিশা যুৱকজনৰ ঘৰত বিষ পান কৰিছিল দুয়ো চিকিৎসালয়লৈ নিয়াৰ পথত দুইৰে মৃত্যু হয় দুই নম্বৰ শুক্তাগুৰিত সংঘটিত হয় এই ঘটনা দৰঙৰ চিপাঝাৰত চাঞ্চল্যকৰ ঘটনা বিষ পান কৰি আত্মহত্যা কৰে দুই শিক্ষাৰ্থীয়ে মৃত্যু হয় নৱম শ্ৰেণীৰ ছাত্ৰী আৰু কলেজীয়া ছাত্ৰৰ দুইৰে মাজত আছিল প্ৰেমৰ সম্পৰ্ক সোমবাৰে নিশা যুৱকজনৰ ঘৰত বিষ পান কৰিছিল দুয়োজনে চিকিৎসালয়লৈ নিয়াৰ পথত দুইৰে মৃত্যু হয় দুই নম্বৰ শুক্তাগুৰিত সংঘটিত হয় এই কৰুণ ঘটনা নৱজ্যোতি মহন্ত আছে এই মুহূৰ্তত ফোন লাইনত আমাৰ সৈতে নৱজ্যোতি এটা অতি হৃদয় বিদাৰক ঘটনা সংঘটিত হ'ল প্ৰেমৰ সম্পৰ্কৰ বাবে এই ধৰণৰ এটি ঘটনা সন্মুখলৈ আহিছে কি কাৰণত আত্মহননৰ পথ বাছি ল'লে সমগ্ৰ ঘটনাক লৈ চাঞ্চল্য বিৰাট সমগ্ৰ চিপাঝাৰ অঞ্চলত আৰু ইতিমধ্যে আপুনি উল্লেখ কৰিছে যে চিপাঝাৰ দুই নম্বৰ ভোক্তাগুৰি যি ঘটনা সংঘটিত হৈছে দুইগৰাকী আচলতে শিক্ষাৰ্থীয়ে এখন ঘৰত ল'ৰাজনৰ ঘৰত আচলতে আত্মহত্যা কৰিছিল আৰু আচলতে আমি পৰিয়ালৰ সৈতে বা স্থানীয় যিসকল বন্ধু বান্ধৱীসকলে কথা পাতিছিলোঁ আৰু তেতিয়াই আচলতে এটা কথা পোহৰলৈ আহিছিল যে তেওঁলোকৰ মাজত বহুদিনীয়া প্ৰেমৰ সম্পৰ্ক আছিল আৰু এই সম্পৰ্কটো বিয়া পাতিব বিচাৰিছিল কিন্তু যিহেতু বয়স হোৱা নাছিল তাৰ কাৰণে পৰিয়ালে সম্ভৱতঃ মানি লোৱা নাছিল আৰু যাৰ কাৰণে এই ধৰণৰ এক আত্মহত্যাৰ ৰূপ দিব লগা হ'ল তেওঁলোকে আৰু যাক লৈ সমগ্ৰ অঞ্চলজুৰি চাঞ্চল্য বিৰাজ কৰিছে ইতিমধ্যে আপুনি উল্লেখ কৰিছে যে মৰণোত্তৰ ইতিমধ্যে হস্পিটেললৈকে নিয়াৰ পথত जी दुगराकी प्रेमिक प्रेमिकार मृत्यु होइसे आतिबदा मरणोत्तर परीक्षार कारणे प्रेरण करा होइसे दुगराकी छात्र छात्र छात्री आरो उल्लेख करिसे इतिबदे जे बहुदिनिया प्रेमर सम्पर्क जेतु आसिल बिया तलके पातिब बिचारिसिल जी परियाले बाधा दिसिल आरो जार कारणे तलके आत्महत्यार रूप आत्महत्या करिसिल बुली एक संदेश प्रकाश करिसे बंधु बान्धबीर পৰা জানিব পৰা মতে তন্ত হয় ধন্যবাদ নবজ্যোতি ধন্যবাদ জ্ঞাপন কৰিছো আপোনাক পৰিয়ালৰ পৰা হকাবধা দিয়া হৈছিল বিয়া বিবাহ পাছত আবদ্ধ হ'ব বিচাৰিছিল কিন্তু তেওঁলোকৰ উপযুক্ত বয়স হোৱা নাই পৰিয়ালে বাধা প্ৰদান কৰিছিল আৰু তাতেই এনেকুৱা ধৰণৰ এটা পন্থা জীৱনৰ চূড়ান্ত পথ বাছি ল'লে এই দুগৰাকী শিক্ষাৰ্থীয়ে এগৰাকী কলেজীয়া ছাত্ৰ আনগৰাকী নৱম শ্ৰেণীৰ ছাত্ৰী হুজাইত সক্রিয় নারী সরবরাহকারী চক্র ওমানত দেবস্থানের দুই সন্তানের মাতৃক বিক্রির অভিযোগ ৫ লাখ টাকাত বিক্রি করার অভিযোগ উত্থাপন হয়েছে বিভিন্ন প্রলোভনেরে হুজাইর মহিলাক বহিরাষ্ট্রলৈ সরবরাহ ওমানৰ চরম নির্যাতনের বলি হয়েছিল মহিলাগী কান্দি কান্দি উদ্ধারের আহ্বান জানাইছিল মহিলাগী সামাজিক মাধ্যমযোগে উদ্ধারের আহ্বান জানা হয়েছিল আর সেই ভিডিও দৃষ্টিগোচর হয় সাংসদ বদরুদ্দিন আজমলর তৎপরতাত ওমানৰ পৰা উদ্ধার করা হয় দুই সন্তানৰ মাতৃক ওমান আৰু ইন্ডিয়ান এম্বেসিৰ সৈতে কথা পাতি উদ্ধার করা হয় মহিলাগৰাকীক এতিয়াও অসমৰ বহু যুৱতী তথা মহিলা আবদ্ধ হৈ আছে ওমানত এই অভিযোগ কৰিছে উদ্ধার হোৱা মহিলাগৰাকীয়ে নাৰী সৰবৰাহকাৰী চক্ৰটোক উৎখাতৰ বাবে দাবী জনাইছে বিভিন্ন দল সংগঠন আমার ঘরও বহুত অশান্তি হরসইন অফিসও বহুত অশান্তি হরসইন আমার মনে হয় সাহারা পাইছি না আমার ওলা বদরুদ্দিন আজমলে সাহারা দিছে না আমি তারার দ্বারা আইছি আমার হরুতার বুকুত আইছি আমার মা বাপর বুকুত আইছি আমি তারার বহুত ধন্যবাদ জানাই আমি যেন অতখান বাঁচি আইছি আমার হরুতার বুকুর মাঝে আমার হরুতারা আমি মনে হয় পাইতাম আমার অত অশান্তি হরি তারা আমি গরু একটু মারছি না ছাগল একটু মারছি না আমার যেন অতখান অশান্তি হরি তারা যেন আমার কামর কথা নিয়ে অতখান অশান্তি করছে না আমি যেন কইতে পারছি না আমি আমার দিমাগও কামর যেন আমার যেন তারা অতখান করাইবা অতখান কিতালে করাইছেন তারার কাছে আমি জিও করি আর আমি অতখান জিওর মাঝে তাই বাঁচি আইছি আমার বদরুদ্দিন সাহেব সাহেব আমার বাঁচাইয়া আনছেন আমি তানোর কাছে লাখ লাখ শুকরিয়া ভারত অভিমুখী জাহাজ হাইজেক করিলে ইয়েমেনৰ হুথি বিদ্রোহীয়ে তুর্কির পৰা লোহিত সাগরেৰে ভারত অভিমুখে আহি থকা অবস্থাত হাইজেক কৰে ব্রিটিশ জাহাজ গ্যালেক্সি লিডার ইসরায়েল হামাসৰ যুদ্ধৰ মাজতে এইবাৰ ইয়েমেনৰ হুথি বিদ্রোহীয়ে হাইজেক করিলে ব্রিটিশৰ জাহাজ বন্দী করিলে জাহাজত থকা ২৫জন ক্রু মেম্বারক হলিউডৰ সিনেমাৰ দৰে এক হিহৰণকাৰী দৃশ্য শ্বেয়াৰ কৰিছে ইয়েমেনৰ হুথি বিদ্রোহীয়ে জাহাজখন জব্দ কৰাৰ দৃশ্য কেমেৰাত বন্দী কৰি শ্বেয়াৰ কৰিছে সন্ত্রাসবাদী সংগঠনটোৱে হুথিয়ে কয় যে তেওঁলোকে লোহিত সাগৰত ইসরায়েলি মালবাহী জাহাজখন জব্দ কৰিছে ইসরায়েলৰ সৈতে জড়িত সকলো জাহাজ বিদ্রোহী গোটটোৰ বৈধ লক্ষ্য হৈ পৰিব বুলিও সকীয়াই দিছে গাজাৰ বিৰুদ্ধে আগ্ৰাসন আৰু যুদ্ধ অপৰাধ বন্ধ নোহোৱালৈকে আৰু গাজা আৰু ৱেষ্ট বেংকত পেলেষ্টাইনী ভাইসকলৰ বিৰুদ্ধে আক্ৰমণ বন্ধ নোহোৱা পৰ্যন্ত হুথি বাহিনীয়ে ইজৰাইলী শত্ৰুৰ বিৰুদ্ধে সামৰিক অভিযান চলাই থাকিব বুলি গোটটোৰ মুখপাত্ৰ ইয়াহিয়া ছাৰেই এক্সত প্ৰকাশ কৰিছে ফুটেজত দেখিবলৈ পোৱা হৈছে জাহাজখন চলি থকাৰ সময়তে হেলিকপ্টাৰৰ পৰা জাহাজত মুখা পিন্ধা অস্ত্ৰধাৰী বিদ্ৰোহী কেইজন জঁপিয়াই পৰে আৰু ক্ৰু সদস্যসকলক বন্দুক খুৱাই বন্দী কৰে জাহাজখনত পেলেষ্টাইন আৰু ইয়েমেনৰ পতাকা উত্তোলন কৰে এই ভিডিঅ' ক্লিপটোৰ তৎক্ষণাত পৰীক্ষা কৰাটো সম্ভৱ হোৱা নাই ইজৰাইলে এই কাণ্ডক ইৰাণৰ সন্ত্ৰাসবাদৰ কাৰ্য বুলি অভিহিত কৰে জাহাজখন ব্ৰিটিছৰ মালিকনাধীন আৰু জাপানৰ দ্বাৰা পৰিচালিত মালবাহী জাহাজ বুলি উল্লেখ কৰি এই কাণ্ডক আন্তঃৰাষ্ট্ৰীয় সামুদ্ৰিক নিৰাপত্তাৰ প্ৰতি ইৰাণৰ ভাবুকি বুলি ইজৰাইলে অভিযোগ কৰে ইজৰাইলৰ সেনাই এক্সত লিখি কয় যে দক্ষিণ লোহিত সাগৰৰ ইয়েমেনৰ ওচৰত হুথিয়ে এখন মালবাহী জাহাজ অপহৰণ কৰাটো বিশ্বৰ বাবে এক অতি ভয়াৱহ কাণ্ড নুনমাটিৰ ডাবল মাৰ্ডাৰৰ গোচৰৰ নতুন মোড় খারিজ হ'ব পাৰে হত্যাকাৰী বন্দনা কলিতাৰ জামিন উচ্চতম ন্যায়ালয়ৰ কাষ চাপিব মহানগৰ আৰক্ষী জামিনৰ বিৰোধিতাৰে উচ্চতম ন্যায়ালয়ত দাখিল কৰিব আবেদন আদালতত গোচৰটোৰ ভুল ব্যাখ্যা হোৱা বুলি দাবী মহানগৰ আৰক্ষীৰ হত্যাকাৰী বন্দনাৰ লগত দুই সহযোগী অৰূপ ডেকা ধনতি দাসেও লাভ কৰিছিল জামিন অৰূপ ডেকাই জামিন লাভ কৰাৰ পিছতে বন্দনা আৰু ধনতিয়ে জামিন লাভ কৰিছিল স্বামী অমৰজ্যোতি দে আৰু শাহু শংকৰী দেক অতি নিৰ্খংখভাৱে হত্যা কৰি মৃতদেহৰ টুকুৰা মেঘালয়ৰ জংঘলত পেলাই দিছিল এইগৰাকী বন্দনাই এই সঞ্চালকৰ হত্যাকাণ্ডৰ গোচৰটো তদন্ত প্ৰক্ৰিয়া সময়মতে শেষ কৰিছিল মহানগৰ আৰক্ষীয়ে 84 দিনত অভিযোগনামা দাখিল কৰিছিল গোচৰটো অভিযোগনামা দাখিলৰ 20 দিনৰ পিছতে ফৰেনসিক প্ৰতিবেদনো লাভ কৰিছিল আৰক্ষীয়ে অৰ্থাৎ মেঘালয়ত উদ্ধাৰ হোৱা মৃতদেহৰ অৱশিষ্ট অংশৰ ডিএনএ ৰিপৰ্ট লাভ কৰিছিল আৰক্ষীয়ে ডিএনএ ৰিপৰ্টত স্পষ্ট হৈছিল দুইটা মৃতদেহ অমৰজ্যোতি আৰু শংকৰী দেৰ বুলি ফৰেনসিক প্ৰতিবেদনো সময়মতে আদালতত দাখিল কৰিছিল মহানগৰ আৰক্ষীয়ে আৰু ইয়াৰ খোতে সময় হ'ল অপৰাধনামাৰ পৰা বিদায় লোৱাৰ নমস্কাৰ